ভাৰতে ঠিক আজিৰ দিনটোতেই লাভ কৰিছিল স্বাধীনতা। স্বাধীনতা দিৱসৰ আজি 75 বছৰ। কিন্তু জানিবলগীয়া 5টা তথ্য আহক এই ভিডিঅ'ৰ মাজেৰে আহৰণ কৰোঁ। প্ৰথমে আমি সকলোৱে আজিৰ দিনটো অতি দেশভক্তি আৰু দেশপ্ৰেমৰ ভাৱনাৰে উদযাপন কৰোঁ। উদযাপনৰ মূল সংগীত হৈছে ৰাষ্ট্ৰীয় সংগীত। কিন্তু আপুনি জানেনে, ভাৰত স্বাধীন হোৱাৰ সময়ত নাছিল ভাৰতৰ ৰাষ্ট্ৰীয় সংগীত। সত্যতা হৈছে 24 জানুৱাৰী 2050 চনত ভাৰতৰ সংবিধানত ভাৰতৰ ৰাষ্ট্ৰীয় সংগীত গ্ৰহণ কৰা হৈছিল আনুষ্ঠানিকভাৱে। দ্বিতীয়তে, আপুনি জানেনে, ভাৰতৰ প্ৰথম স্বাধীনতা দিৱস উদযাপনৰ দিনটোত ভাৰতত উপস্থিত নাছিল ৰাষ্ট্ৰপিতা মহাত্মা গান্ধী। সেই সময়ত তেওঁ অনশনত আছিল। বিভাজনৰ সময়ত হোৱা সাম্প্ৰদায়িক হত্যা ৰোধ কৰিবলৈ এনেদৰে অনশনেৰে প্ৰতিবাদ কৰিছিল দেশৰ পিতা মহাত্মা গান্ধীয়ে, যাৰ বাবে প্ৰথম স্বাধীনতা উদযাপনৰ সময়ত উপস্থিত থাকিব নোৱাৰিলে। তৃতীয়তে, বৰ্তমানৰ দেশৰ যি ৰাষ্ট্ৰীয় পতাকা, সেয়া ডিজাইন কৰা হৈছিল 1916 চনত। ভাৰতবৰ্ষৰ ত্ৰিৰংগা জাতীয় পতাকাখন ডিজাইন কৰিছিল মচিলিপট্টনমৰ পিংগলি ভেংকায়াই, আৰু সেই পতাকাখন খাদী কাপোৰেৰে বনোৱা হৈছিল। পিছলৈ ৰঙৰ কিছু সালসলনিও কৰা হ'ল ৰাষ্ট্ৰীয় পতাকাখনত। উল্লেখযোগ্য কথাটো হৈছে, পিংগলি ভেংকায়াও আছিল এগৰাকী মুক্তিযোদ্ধা। চতুৰ্থতে, ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় পতাকাখন কেৱল মাত্ৰ এটা ঠাইতে নিৰ্মাণ কৰা হয় আৰু এটা ঠাইৰ পৰাই যোগান ধৰা হয়। সেয়া হৈছে ধাৰৱাড় কৰ্ণাটকাস্থিত কৰ্ণাটকা খাদী গ্ৰামোদ্যোগ সংযুক্ত সংঘ। পঞ্চমটো হৈছে, ভাৰতবৰ্ষৰ উপৰিও 15 আগষ্টত আৰু 5খন দেশে স্বাধীনতা দিৱস উদযাপন কৰে, যেনে নৰ্থ কোৰিয়া, ছাউথ কোৰিয়া, ৰিপাব্লিক অৱ কংগো, বাহৰেইন আৰু লেনষ্টেইনষ্টাইনে। নিউজ ডেস্ক রিপোর্ট, টাইম 8।